থানাত অসমৰ দিগন্ত দিগন্ত হাজৰিকাৰ সাফল্যত এতিয়া সকলো উৎফুল্লিত অসমবাসী গৌৰৱান্বিত দিগন্ত হাজৰিকাক লৈ ইয়াৰ পূৰ্বে তেওঁ মহেঞ্জোদাৰোত অভিনয় কৰিছিল আৰু এবাৰ পাঠানত দেখিবলৈ পোৱা গৈছে অসমৰ অভিনেতা দিগন্ত হাজৰিকাক নগাঁৱৰ দিগন্ত হাজৰিকাৰ সাফল্য বলিউডত বলিউডত তেওঁ খোপনি ফুটিবলৈ সক্ষম হৈছে এবাৰ পাঠানত অভিনয় করলে দিগন্ত হাজরিকায় পাঠান ভুলছবিত শাহরুখ খানের সঙ্গে অভিনয় করেছে দিগন্ত হাজরিকায় পাঠানত দিগন্ত হাজরিকাক দেখি সকলো এটা উৎফুল্লিত পাঠানের পূর্বে মোহন যাদবর ছবিখনত ঋতিক রোশনের সঙ্গে একেলগে কাম করেছিল দিগন্ত হাজরিকায় এটা বলিউডত খোপনি ফুটিবলে সক্ষম হয়েছে নগাঁওর পুরনি কুটামর গায়ন বৈরাগী চুকত ঘর দিগন্ত হাজরিকার গায়ন বৈরাগী চুকত এটা উৎফুল্লিত পরিবেশ দিগন্ত হাজরিকাক লৈ সকলো গৌরবান্বিত নগাঁওবাসী গৌরবান্বিত দিগন্ত হাজরিকাক লৈ পাঠানের পূর্বে মোহন অভিনয় করেছিল ঋতিক রোশনের সঙ্গে অভিনয় করেছিল মহেঞ্জোদাৰোত আর পাঠান ছবি চাবলৈ অভিনেতা দিগন্ত হাজরিকার মাতৃয়ে সকলকে আহ্বান জানাইছে দিগন্ত হাজরিকার সাফল্যত পুত্রর সাফল্যত চকু পানি টুকি বহু কথা কলে দিগন্তর মাতৃয়ে মাতৃর ভাষ্য আহি পড়েছে আমি শুনাব বিচারিম পাঠান বোলছবিত অভিনয় করেছে দিগন্ত হাজরিকায় নগাঁওবাসী আজি উৎফুল্লিত সমগ্র অসমবাসী গৌরবান্বিত এগারী অভিনেতা দিগন্ত হাজরিকাক লৈ আর দিগন্ত হাজরিকার এগারী মাতৃ আৰু পুত্ৰৰ গৌৰৱত গৌৰৱান্বিত পুত্ৰৰ সাফল্যত গৌৰৱান্বিত মাতৃৰ চকুত চকুলো দেখিবলৈ পোৱা গৈছে আৰু চকুলোটোকি তেওঁ কি মন্তব্য কৰিলে শুনাব বিচাৰিছোঁ। হয়, মই এই মুহূৰ্তত উপস্থিত আছোঁ দিগন্ত হাজৰিকাৰ ঘৰত গায়ন বৈৰাগী চুকত, পুৰণি গুদামৰ গায়ন বৈৰাগী চুকত। আৰু দিগন্ত হাজৰিকাই অভিনয় কৰা দেখা পোৱা গৈছে পাঠান ছবিখনত, আৰু তেওঁৰ মাতৃ আমাৰ লগত উপস্থিত আছে, তেওঁৰ পৰাও কিছু অনুভৱ জানিবলৈ বিচাৰিম। দিগন্ত হাজৰিকা মোৰ সৰু পুত্ৰ, তেওঁ আজি পাঠান চিনেমাখনৰ ৰিলিজ হ'ব, বহুত ভাল লাগিছে। ৰাতিপুৱাৰ পৰাই বিভিন্নজনৰ কমেণ্ট আহিছে, মোৰ দাদা, ভণ্টি আৰু নিজৰ পৰিয়ালবৰ্গৰ বাদেও আন আন লোকৰ পৰাও বিভিন্ন ধৰণৰ কমেণ্ট আহিছে, সকলোৱে শুভেচ্ছা জনাইছে, ভাল লাগিছে। হয়, যি বিতৰ্ক চলি আছিল শ্বাহৰুখ খানক চিনি নাপাওঁ বুলি ক'লে হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুখ্যমন্ত্ৰী, হয় কি ক'ব? শ্বাহৰুখ খানক চিনি নাপাওঁ বুলি আচলতে তেখেতে কিয় কৈছে নাজানো, কেনেকুৱা ধৰণৰ কথা। আৰু তেখেততো বহুত ওপৰৰ চিফ মিনিষ্টাৰ, হয়নে বাৰু? গতিকে হয়তো তেখেতে চিনি নাপাওঁ বুলি কোৱাৰ কিবা যুক্তি আছে, সেইটো কথা আমি বিতৰ্কলৈ নাযাওঁ। বাকী যিখিনি বিতৰ্ক শুনি আছোঁ সেই বস্তুটো আমি দেখা নাই, চিনেমাখন দেখা নাই, গতিকে কেনেধৰণৰ কি সেই চিনেমাখন আমি যেতিয়া প্ৰত্যক্ষ কৰিম তেতিয়াহে বুজি পাম। সেয়ে মই সকলোকে আহ্বান জনাইছোঁ, সকলোৱে আহি চিনেমাখন উপভোগ কৰক। কৰাৰ পিছত ভাল বেয়া সকলো বস্তুতেই থাকে, সকলো বস্তুতেই ভাল বেয়া দিশ থাকে, গতিকে ৰাইজে এখন চাই লৈ ভাল পোৱা কোৱালি লওক, মই এইটোৱে কামনা কৰোঁ। আপোনাৰ পুত্ৰৰ লগত কথা হৈছেনে বাৰু? মোৰ ল'ৰাৰ লগত কথা বতৰা এই চিনেমাৰ বিষয়ত বৰ বিশেষ হোৱা নাই। আমি মাজতে আমাৰ বিয়া কেইবাখনো গ'ল, বিয়াতো ব্যস্ত থাকিলোঁ আৰু মই বিয়াঘৰত থাকোঁতেই সি গ'লগৈ যোৱা এসপ্তাহৰ আগত, বিহুৰ পৰা চাৰিদিনমান ইয়াত থাকিলে, তাৰপিছতে গ'লগৈ, গৈ সি গুৱাহাটীতো থাকিবলৈ পোৱা নাই, বিভিন্ন ধৰণৰ কামত বম্বে নাচিক অন্যান্য ঠাইত অলপ বাহিৰে বাহিৰে আছে। আজি সি এইমাত্ৰ আহি আছে, অলপ আগত কথা হ'লোঁ, ঘৰ পোৱাহি নাই, গুৱাহাটী পোৱাহি নাই, এয়াৰপৰ্টৰ পৰা ওলাই টেক্সিত আছে, ঘৰ নিশ্চয় এতিয়া পাইছেহি, ঘৰ পাই নিশ্চয় মোলৈ ফোন কৰিব। গুৱাহাটী ঘৰলৈ আহিছে? হয় হয়। ধন্যবাদ জানাইছোঁ। এনেকৈ এতিয়া বৰ্তমান মত ব্যক্ত কৰিলে দিগন্ত হাজৰিকাৰ মাতৃয়ে।